নমস্কাৰ মই চন্দন দাস ৰঙিয়াৰ কাৰণে এটা ভাল খবৰ যে আপোনালোকে দেখিছে ইয়াত কণকণো তাৰপিছত ডাঙৰ ডাঙৰ আমাৰ ছোৱালীবিলাক সকলোৱে বিহু নাচিব আহিছে বিহু শিকিব আহিছে বিহুৰ লগতে আছে জেং বিহু আছে বিহু হুঁচৰি আছে তাৰপিছত বাগৰুম্বা আছে বৰ ধুনীয়া এটা পৰিৱেশ আৰু এই ধুনীয়া পৰিৱেশটো সজাই তুলিছে আমাৰ লোককৃষ্টি কলা কেন্দ্ৰৰ উদ্যোক্তাসকলে বৰ ধুনীয়া লাগিছে আপোনালোকো আহিব বিহু বিহু লাগিছে সঁচাকৈ আৰু বিহুৰ বতৰত এইবিলাক বিহুৰ আগে আগে এইবিলাক দেখিলে আমাৰ মন প্ৰাণ এনেও বিহু বিহু লাগি গৈছে আৰু আহিব সকলোৱে বৰ ধুনীয়া এটা আয়োজন কৰিছে ৰূপমতে আৰু মানে এইটো আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে এটা ভাল লক্ষ্য হ'ল আচলতে আমাৰ সংস্কৃতিটো ধৰি ৰাখিবলৈ যে এই কণকণ শিশুসকলৰ পৰা ডাঙৰখিনিলৈকে এতিয়াও আগ্ৰহী বা কণকণ শিশুসকলক অভিভাৱকখিনিয়ে লৈ আহিছে এইটো এটা ভাল লক্ষ্য আৰু ৰূপমতে খুব ভাল কাম কৰি আছে আৰু আগলৈ এনেকুৱা প্ৰচেষ্টা চলি থাকক আমাৰ ভগৱানে সদায় আছে অস্থি কলাকেন্দ্ৰৰ উদ্যোগত লোকনৃত্য কৰ্মশালা আয়োজন কৰিছোঁ আমি 21 মাৰ্চৰ পৰা 2 এপ্ৰিললৈ আহক যিসকলে এই প্ৰশিক্ষণত অংশগ্ৰহণ কৰিব খুজিছে বিহু হুঁচৰি আছে বিহু নাচ আছে বাগৰুম্বা নৃত্য আছে জেং বিহু আছে আৰু এইবাৰ ভবাতকৈ আমি বেছি প্ৰশিক্ষাৰ্থী পাইছোঁ 150ৰো অধিক প্ৰশিক্ষাৰ্থী হৈছে আৰু প্ৰশিক্ষকসকল সুন্দৰভাৱে শিকাই আছে আমাৰ ইয়াৰ প্ৰশিক্ষক হিচাপে আছে দেৱজিৎ ৰাজবংশী ডি ৱাই বিহুৰাণী হিৰমে কলিতা নীলাক্ষী বৰা বাগৰুম্বাৰ
ফুলেন মোসাহারি আর সকলে ইমান ধুনিয়াক প্রশিক্ষণ দিয়ে আছে আর প্রশিক্ষার্থী সকলে সুন্দরভাবে প্রশিক্ষণ ল উপকৃত হব বলে আমি আশা করছো আর সকলে যদি আহিম বলে রখি আছে আহক আর ইয়াতে শিকক।